নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল আছাম দেইলীলৈ আজি আমি লৈ আহিছোঁ মে' মাহৰ ছেকেণ্ড উইকৰ কাৰেণ্ট এফেয়াৰ্চ ভিডিঅ'টো আৰম্ভ কৰোঁ দ্য ফাৰ্ষ্ট কুৱেশ্যন ইজ হুইচ অৰ্গেনাইজেশ্যন হেজ লঞ্চ কেইদ প'ৰ্টেল কোনটো সংগঠনে কোৱেড নামৰ এটা প'ৰ্টেল মুকলি কৰিছে আৰু ইয়াৰ কাৰেণ্ট এনচাৰটো হ'ব নীতি আয়োগ অল কভিড নাইণ্টিন ৰিলেটেড ফৰেন এইড ৰিচিভ বাই দ্য গভাৰমেণ্ট কেন বি ট্ৰেক অনলাইন এন টু এন টিল ডিষ্ট্ৰিবিউশ্যন বাই দ্য ড'নাৰ্চ দ্য নিটি আয়োগ হেজ ছেট আপ এ ডেডিকেটেড প'ৰ্টেল নেম কভেড ফৰ ট্ৰেকিং অল এইড কামিং ভিয়া মিছনছ অ'ৰ বাই ইণ্ডিভিজুৱেল অৰ্গেনাইজেশ্যন চৰকাৰে প্ৰাপ্ত কৰা সকলো ক'ভিড নাইণ্টিন সম্পৰ্কীয় বিদেশী সাহায্য ডাতাসকলৰ দ্বাৰা ভিতৰ নোহোৱালৈকে অনলাইন ট্ৰেক কৰিব পাৰিব নীতি আয়োগে মিছন বা ব্যক্তিগত সংগঠনৰ পৰা অহা সকলো সাহায্য অনুসৰণ কৰাৰ বাবে এই প'ৰ্টেলটো আৰম্ভ কৰিছে নীতি আয়োগৰ চেয়াৰপাৰ্চন কোন হয় ভাৰতৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী নীতি আয়োগৰ বৰ্তমানৰ ভাইচ চেয়াৰপাৰ্চন কোন হয় ৰাজীৱ কুমাৰ আৰু চি ইঅ' হয় অমিতাভ কান্ত নেক্সট কুৱেশ্যনটোলৈ যাওঁ হু বিকাম দ্য নিউ চিফ মিনিষ্টাৰ অফ তামিলনাডু তামিলনাডুৰ নতুন মুখ্যমন্ত্ৰী কোন হ'ব আৰু ইয়াৰ কাৰ্গ এন্সাৰটো হ'ব এম কে ষ্টেলিন নেক্সট কুৱেশ্যনটোলৈ যাওঁ হু বিকাম দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট ক্লাইম্বাৰ টু ক্লাইম মাউণ্ট এভাৰেষ্ট ফৰ দ্য টুৱেণ্টি ফিফ টাইমছ পঁচিছবাৰৰ বাবে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা বিশ্বৰ প্ৰথমগৰাকী পৰ্বতাৰো নাম কি আৰু ইয়াক এন্সাৰটো হ'ব কামিৰিটা শ্বেৰপা নেপালী ক্লাইম্বাৰ কামিৰটা শ্বেৰপা ৰিচ দ্য ছামিট অফ মাউণ্ট এভাৰেষ্ট ফৰ দ্য টুৱেণ্টি ফিফ টাইমছ ব্ৰেকিং হিজ অ'ন ৰেকৰ্ড ফৰ দ্য ম'ষ্ট চামিন অৱ দ্য হায়েষ্ট মাউণ্টেইন ইন দ্য ৱৰ্ল্ড নেপালী পৰ্বতাৰোহী কামিৰীতা শ্বেৰপাই পঁচিছবাৰৰ বাবে মাউণ্ট এভাৰেষ্ট শিখৰত উপনীত হৈছে আৰু তেওঁ নিজৰ পূৰ্বৰ অভিলেখ ভংগ কৰিছে নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুইচ অৰ্গেনাইজেশ্যন হেজ ডেভেলপ এন এণ্টি কোভিড ড্ৰাগ নেম টু ডি জি কোনটো সংগঠনে টু ডি জি নামৰ এটা এণ্টি কোভিড ঔষধ বিকশিত কৰিছে আৰু ইয়াক এন্সাৰটো হ'ব ডি আৰ ডি অ' ডি আৰ ডি অ'ছ নিউ এণ্টিকোভিড অৰেল ড্ৰাগ টু ডি অক জি ডি গ্লুক'জ ৱাজ ৰিচেণ্টলি গ্ৰান্টেড ইমাৰজেঞ্চি ইউজ এপ্ৰোভেল বাই ড্ৰাগ কণ্ট্ৰ'লাৰ জেনেৰেল অৱ ইণ্ডিয়া আৰু টু ডি জিৰ ফুড ফৰ্মটো হৈছে টু ডি অক জি ডি গ্লুক'জ আৰু ইয়াক ৰিচেণ্টলি ড্ৰাগ কণ্ট্ৰলাৰ জেনেৰেল অৱ ইণ্ডিয়াই অনুমোদন প্ৰদান কৰিছে দিছ ড্ৰাগ কামছ ইন পাউদাৰ ফৰ্ম এন্ড ইজ টেকেন অরেি বাই ডিজলভিং ইট ইন ওয়াটার এই ঔষধটি পাউডার রূপ পা যায় আর ই পানি দ্রবিধ করে গ্রহণ করা হয় দ্য এন্টি ডেভেলপ বাই ডি লিডিং লেবরেটরি ইনস্টিটিউট অফ নিউক্লিয়াৰ মেডিসিন এন্ড এলাইট সাইন্স শর্ট ডি আই এন এম এ এস ইন কলারবেশনৈ ডক্টর রেড্ডিজ লেবরেটরি এই ঔষধটি ডিআইডিওর আগশারী গবেষণাগার ইনস্টিটিউট অব নিউক্লিয়ার মেডিসিন এন্ড এলাইট সাইন্স চৰ দ্বাৰা ডক্টৰ ৰেড্ডী পৰীক্ষাগাৰ সহায়যোগত বিকশিত কৰা হৈছে নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুইচ এক্টৰ ৰিচেণ্টলি ৱ'ন দ্য বেষ্ট এক্টৰ টাইটেল এট দ্য নিউয়ৰ্ক চিটি ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল কোনজন অভিনেতাই শেহতীয়াকৈ নিউয়ৰ্ক চহৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ অভিনেতা খিতাপ অৰ্জন কৰিছে আৰু ইয়াক এন্সাৰটো হ'ব অনুপম খেৰ অনুপম খেৰ ৱ'ন দ্য বেষ্ট এক্টৰ এৱাৰ্ড ফৰ হিজ পাৰ্ফৰমেন্স ইন দ্য শ্বৰ্ট ফিল্ম হেপী বাৰ্থডে' এট দ্য নিউয়ৰ্ক চিটি ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল অনুপম খেৰে তেওঁৰ ছুটী ছবি হেপী বাৰ্থডেৰ বাবে আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ নিউয়ৰ্কৰ শ্ৰেষ্ঠ অভিনেতা হিচাপ বঁটা লাভ কৰিছে নেক্সট কুৱেশ্যনটোলৈ যাওঁ ৱৰ্ল্ড ৰেড ক্ৰছ ডে ইজ চেলিব্ৰেটেড অন হুইচ ডে' বিশ্ব ৰেড ক্ৰছ দিৱস কোন তাৰিখে পালন কৰা হয় আৰু ইয়াৰ কাৰণ এন্সাৰটো হ'ব এইট মে দ্য থিম অফ দ্য ওয়র্ল্ড রেড ক্রস ডে টু থাউজেন্ড টুয়েেন্টি ওয়ান ইজ টু টুগেডার উই আর আনস্টপেবল ইট ইজ সেলিব্রেট সেলিব্রেটেড অন এইট মে টু রিমেম্বার দ্য বার্থ এনিভার্সারি অফ দ্য ফাউন্ডার অফ দ্য রেড ক্রস এন্ড ইন্টারনেশনাল কমিটি অফ দ্য রেড ক্রস হেনরি ডোনান্ট রেড ক্রসর প্ৰতিষ্ঠাপক আৰু রেড ক্রস আন্ত আন্তরাষ্ট্রীয় সমিতির প্রতিষ্ঠাপক হেনরি ডোনোন্টর জন্ম জয়ন্তী উদযাপন কৰিবলৈ আট মে তাৰিখে ইয়াক উদযাপন কৰা হয় নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুইচ কাণ্ট্ৰিজ চিন'ফাৰ্ম ভেকচিন হেজ বিন গিভেন ইমাৰ্জেঞ্চি এপ্ৰুভ বাই ডাব্লিউ এইচ অ' কোনখন দেশৰ চিন'ফাৰ্ম ভেকচিনক বিশ্ব স্বাস্থ্য সংস্থাৰ দ্বাৰা জৰুৰীকালীন অনুমোদন প্ৰদান কৰা হৈছে আৰু ইয়াৰ কাৰণে হ'ব চাইনা দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন হেজ গ্ৰাণ্টেড ইমাৰ্জেঞ্চি এপ্ৰোভেল ফৰ এ ক'ভিড নাইণ্টিন ভেকচিন মেইড বাই চাইনিজ ষ্টেট অ'ন কোম্পানী নেম চিন'ফাৰ্ম বিশ্ব স্বাস্থ্য সংস্থাই চীনৰ চৰকাৰী কোম্পানী চিন'ফাৰ্মৰ দ্বাৰা প্ৰস্তুত কৰা ক'ভিড ভেকচিনৰ বাবে জৰুৰীকালীন অনুমোদন প্ৰকাশ প্ৰদান কৰিছে ইট ইজ এ ফাৰ্ষ্ট ভেকচিন ডেভেলপ বাই এন নন ৱেষ্টাৰ্ণ কাণ্ট্ৰি টু গেট ডাব্লিউ এইচ অ' বেকিং আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ দ্বাৰা সমৰ্থন লাভ কৰা ই এই ভেকচিনটো হৈছে প্ৰথম অপশ্চিমীয়া দেশৰ এটা বিকশিত ভেকচিন নেক্সট কুয়েশন যাও হুইচ প্লেয়ার হেজ বিন অনার্ড উইথ দ্য লোরিয়াস ওয়ার্ল্ড স্পোর্টসম্যান অফ দ্য ইয়ার টু থাউজেন্ড টুয়েন্টি ওয়ান কোনজন খেলোয়ায়ে লোরিয়াস ওয়ার্ল্ড স্পোর্টসম্যান অফ দ্য ইয়ার টু থাউজেন্ড টুয়েন্টি ওয়ান সন্মান সন্মানিত করেছে আর ইয়ার কারেক্ট আনসারটা হব রাফেল নাডাল স্পেনিস লিজেন্ড রাফেল নাডাল ওয়ান দ্য লোরিয়াস ওয়ার্ল্ড স্পোর্টসম্যান অফ দ্য ইয়ার টু থাউজেন্ড টুয়েন্টি ওয়ান আর রফেল নাডাল কোন দেশের হয় স্পেনের নাওমি ওচাকা ৱৰ্ণ্ড দা প্ৰেষ্টিজিয়াছ ল'ৰিয়াছ ৱৰ্ল্ড স্পৰ্টছ ওমেন অফ দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু জাপানৰ নাওমি উচাকাই ল'ৰিয়াছ ৱৰ্ল্ড স্পৰ্টছ ওমেন অফ দ্য ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান বটা লাভ কৰিছে এই দুটা নাম আপোনালোকে মৰাখি থ'ব নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুইচ প্লেয়াৰ হেজ বিন নেইম এজ দ্য আই চি চি প্লেয়াৰ অফ দ্য মান্থ ফৰ এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ওৱান এপ্ৰিল দুহেজাৰ একৈছৰ বাবে কোনজন খেলুৱৈ আই চি চি মাহৰ এই আই চি চি এপ্ৰিল মাহৰ খেলুৱৈ হিচাপে মনোনীত কৰা হৈছে আৰু ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব বাবৰ আজম বাবৰ আজম ৰিচেণ্টলি বিকেম দ্য আই চি চি নাম্বাৰ ওৱান অডিয়াৰ বেটছমেন আৰু বাবৰ আজম শেহতীয়াকৈ আই চি চি এদিনীয়া বেটছমেন হিচাপে এক নম্বৰ বেটছমেন হিচাপে কিতাপ অৰ্জন কৰিছে অষ্ট্ৰেলিয়াছ উইকেট কিপাৰ বেটছমেন এলিছা হেলি হেজ ডিক্লেয়াৰ্ড দ্য আই চি চি ওমেনছ প্লেয়াৰ অফ দ্য মান ফৰ এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু মহিলা শ্ৰেণীত আই চি চি প্লেয়াৰ ৱমেন অফ দ্য ইয়াৰ কোনে লাভ কৰিছে হেলিছা হেলিয়ে সেইটো এপ্ৰিল মাহৰ বাবে নেক্সট কুৱেশ্যনটোলৈ যাওঁ ইণ্টাৰনেশ্যনেল নাৰ্চেছ ডে ইজ চেলিব্ৰেটেড অন হুইচ ডে কোনদিনা আন্তঃৰাষ্ট্ৰীয় নাৰ্ছ দিৱস পালন কৰা হয় প্ৰতি বছৰে আৰু ইয়াৰ কাৰচাৰটো হ'ব টুৱেলভ মে' ইণ্টাৰনেশ্যনেল নাৰ্চেছ ডে ইজ চেলিব্ৰেটেড অন টুৱেলভ মে' টু মাৰ্ক দ্য বাৰ্থ এনিভাৰ্চাৰী অফ ফ্লৰেঞ্চ নাইটেংগল আৰু আন্তঃৰাষ্ট্ৰীয় ৰাজ দিৱস কি কাৰণে পালন কৰা হয় ফ্লোৰেঞ্চ নাইটেংগলৰ জন্ম জয়ন্তী উপলক্ষে পালন কৰা হয় দ্য থিম ফৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান ইণ্টাৰনেশ্যনেল নাৰ্ছ ডে ইজ এ ভইচ টু লীড এ ভিজন ফৰ ফিউচাৰ হেল্থ কেয়াৰ নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুই স্পেচ ষ্টাৰ্টআপ উইল লঞ্চ দ্য ড জে ওৱান স্পেচ মিছন টু দ্য মু ইন টু থাউজেণ্ড টুৱেণ্টি টু কোনটো মহাশা ষ্টাৰ্টআপে দুহেজাৰ বাইছ চনত চন্দ্ৰলৈ ড'জি ওৱান নামৰ এটা মিছন আৰম্ভ কৰিব আৰু ইয়াৰ কাৰ এন্সাৰটো হ'ব স্পেচ এক্স দ্য ছেটেলাইট দাব ড' জি ওৱান উইল বি লঞ্চ এবৰ্ডে স্পেচ এক্স ফেলকন নাইন ৰকেট ইন দ্য ফাৰ্ষ্ট কোৱাৰ্টাৰ অফ টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু এই উপৰ্গহটো ফেলকন নাইন নামৰ ৰকেটৰ দ্বাৰা উৎক্ষেপন কৰা হ'ব এলনমাৰ্কছ কোন হৈছে কোন হয় ফাউণ্ডাৰ ইন চি ই অফ স্পেচ এক্স এণ্ড অলছ' দ্য চি ই অফ টেচলা চি ইঅ'ৰ ফাউণ্ডাৰ আৰু চি ই স্পেচ এক্সৰ ফাউণ্ডাৰ আৰু চি ই অ' আৰু লগতে তেওঁ তেচলাৰো চি ই অ' হয় নেক্সট কুৱেশ্যনটোলৈ যাওঁ আইৰণ ড'ম ৱাজ ডেভেলপ বাই হুইচ কাণ্ট্ৰি আইৰন ড'ম কোনখন দেশৰ দ্বাৰা বিকশিত কৰা হৈছে আৰু এইটো ৰিচেণ্টলি নিউজত আছে খুব আৰু ইয়াৰ কাৰচাৰটো হ'ব ইজৰাইল আইৰণ ডম ইজ এ মিছাইল ক্ষমা কৰিব আইৰন ডম ইজ এ মোবাইল অল ৱেডাৰ এয়াৰ ডিফেন্স ছিষ্টেম আৰু আইৰণ্ডম হৈছে বায়ু প্ৰতি প্ৰতিৰক্ষা প্ৰণালী ইট ইজ ডিজাইন এণ্ড ডেভেলপ বাই ৰাফেল এডভান্স ডিফেন্স ছিষ্টেম এণ্ড ইজৰাইল এৰ'স্পেচ ইণ্ডাষ্ট্ৰিজ আৰু ইয়াক কোনে নিৰ্মাণ কৰিছে ৰাফেল এডভান্স ডিফেন্স ছিষ্টেম এণ্ড ইজৰাইলৰ এৰস্পেচ ইণ্ডাষ্ট্ৰী নেক্সট কুৱেশ্যনটোলৈ যাওঁ হুইচ চাইক্লন ৰিচেণ্টলি ফৰ্ম ইন আৰবিয়ান চি হুইচ উইল বি দ্যা ফাৰ্ষ্ট চাইক্লন অফ টু থাউজেণ্ড টুৱেণ্টি ওৱান টুক কাম টু ইণ্ডিয়া শেহতীয়াকৈ আৰৱ সাগৰত কোনটো ঘূৰ্ণী বতাহ সৃষ্টি হৈছে যিটো ভাৰতলৈ অহা দুহেজাৰ একৈছ চনৰ প্ৰথম ঘূৰ্ণী বতাহ হ'ব আৰু ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব টাউতে ঘূৰ্ণী বতাহ আৰু এই নামটো কোনে দিছে কোনখন দেশে দিছে সেইটো মনত ৰাখিব আপোনালোকে ম্যানমাৰে দিছে নেক্সট কুৱেশ্যনটোলৈ যাওঁ ৰিচেণ্টলি হুইচ অৰ্গেনাইজেশ্যন ডেভেলপ এণ্ড অক্সিজেন কনচেনট্ৰেটৰ নেম শ্বাছ শেহতীয়াকৈ কোনটো সংগঠনে শ্বাস নামৰ এটা অক্সিজেন কনচেনট্ৰেটৰ বিকশিত কৰিছে আৰু ইয়াৰ কাৰেক এন্সাৰটো হ'ব ইছৰ' দ্য ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন বিক্ৰম চাৰাভাই স্পেচ চেণ্টাৰ ইন থিৰুভন্নপুৰম চে ইট হেজ ডেভেলপ থ্ৰী ডিফাইণ্ড টাইপ অফ ভেণ্টিলেটৰ এণ্ড এন অক্সিজেন কনচেনট্ৰেটৰ থিৰুভন্নপুৰমত ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ বিক্ৰম চাৰাভাই মহাকাশ কেন্দ্ৰই কৈছে যে তেওঁলোকে তিনিটা বিভিন্ন প্ৰকাৰৰ ভেণ্টিলেটৰ আৰু এটা অক্সিজেন কনচেনট্ৰেটৰ বিকশিত কৰিছে অক্সিজেন কনচেনট্ৰেটৰটোৰ নাম হৈছে ছ আৰু ভেণ্টিলেটৰকেইটাৰ নাম হৈছে প্ৰণা ভাও এণ্ড স্বাস্থ্য ইছুৰ বৰ্তমানৰ চেয়াৰমেন কোন হয় কে শিৱন ইছ্যুৰ হেডকোৱাৰ্টাৰ আছে বেংগালোৰ কৰ্ণাটকত আৰু ইছ্যুৰ এষ্টাব্লিছ কোনজনত হৈছিল ফিফটিনথ আগষ্ট নাইণ্টিন ছিক্সটি নাইন চনত আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত হ'ল ধন্যবাদ